हेलो बंधुসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰকে স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোত আমি SCERTৰ ফালৰ পৰা যি 2 ইয়াৰ্স ডিপ্লোমা DLED শিক্ষক নিযুক্তিৰ কাৰণে যেটো ডিপ্লোমাৰ প্ৰয়োজন সেই ডিপ্লোমাৰ যেটো প্ৰি এন্ট্ৰি টেষ্ট দিব লাগে তাৰ অনলাইন ইতিমধ্যে এক্টিভেট হৈ গৈছে। আপুনি কেনেদৰে অনলাইন আবেদন কৰিব প্ৰি এন্ট্ৰি টেষ্টৰ কাৰণে সবিশেষ আজিৰ ভিডিঅ'টোত প্ৰথমৰ পৰা শেষলৈ আলোচনা কৰা হ'ব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ নিশ্চয় চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় সাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অল অপচনত ৰাখি দিব, কাৰণ আমি শিক্ষামূলক চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাতৰিবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ প্ৰভাইড কৰাৰ চেষ্টা কৰোঁ। তো আহক মূল ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। তো আপোনালোকে SCERTৰ যিটো ৱেবছাইট আছে তাতে ক্লিক কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ পাই যাব। ইয়াতে চাব এডমিশ্যন ন'টিছ, ইয়াতে এপ্লাই অনলাইন এইখিনিত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা এটা ইণ্টাৰফেচ পাই যাব য'ত ওয়েলকাম টু SCERT অনলাইন এপ্লিকেশ্যন, হাউ টু এপ্লাই। নাম্বাৰ 1 যেটো গাইডলাইন আছে তাতে প্লিজ ৰিড দ্য ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি বিফোৰ ফিলিং দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম। আপুনি এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰাৰ আগতে এই গাইডলাইনখিনি ভালদৰে পঢ়ি ল'ব। ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে ইয়াত, এইখিনি ভালদৰে পঢ়ি ল'ব, তেতিয়াহ'লে আপোনাৰ সুবিধা হ'ব। তাৰ পাছত চাওক নাম্বাৰ 2ত আছে ফিল দ্য এপ্লিকেশ্যন ফৰ্ম অনলাইন এণ্ড ছাবমিট। অনলাইনত আপুনি আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো ফিল আপ কৰিব লাগিব আৰু ছাবমিট কৰিব লাগিব। নাম্বাৰ 3 আছে নোট ডাউন দ্য এপ্লিকেশ্যন জেনাৰেটেড ইউনিক এপ্লিকেশ্যন নম্বৰ ফৰ ফিউচাৰ ৰেফাৰেঞ্চ। আপোনাৰ যিটো ইউনিক এপ্লিকেশ্যন নম্বৰ দিয়া হ'ব পৰৱৰ্তী আপোনাৰ সময়ৰ কাৰণে এইটো আপুনি ছেভ কৰি ৰাখিব বা নোট কৰি ৰাখিব। নাম্বাৰ 4 পে এপ্লিকেশ্যন ফি অনলাইন থ্ৰু দ্য অনলাইন এপ্লিকেশ্যন। অনলাইন জৰিয়তে আপুনি যেটো পেমেন্ট আছে 400 টকা সেইটো পেমেন্ট কৰি দিব লাগিব। নাম্বাৰ 5ত আছে ডাউনলোড সাবমিট এপ্লিকেশ্যন ফৰ PDF ফৰমেট এণ্ড টেক প্ৰিণ্ট আউট অফ দ্য এপ্লিকেশ্যন ফৰ্ম। আপুনি 5 নম্বৰত পেমেন্ট কৰি দিয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন ফৰ্মটো আপুনি প্ৰিণ্ট আউট কৰি ল'ব পাৰিব। নাম্বাৰ 6ত আছে এডমিট কাৰ্ড কেন বি ডাউনলোড থ্ৰু দ্য অনলাইন এপ্লিকেশ্যন হুইচ উইল বি নটিফাইড চুন। আপোনাৰ 6 নম্বৰত দিয়া হৈছে এডমিট কাৰ্ডটো আপুনি অনলাইন যোগে পাই যাব যেতিয়া ৱেবছাইটত দিয়া হ'ব। ইয়াতে চাব সাবমিট অনলাইন এপ্লিকেশ্যন, ইয়াত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত যেটো ইণ্টাৰফেচ আহিব, নেটৱৰ্ক অলপ স্লো মাৰি আছে যাৰ কাৰণে মানে আহি গৈছে। ইয়াতে আপুনি নিজৰ নামটো দিব, ফাদাৰ্স নেম, মাদাৰ্স নেম, পাৰ্মানেণ্ট এড্ৰেছ, পিনক'ড দিব, ইয়াত ডিষ্ট্ৰিক্ট দিব, ষ্টেট। আৰু এটা কথা মনত ৰাখিব, আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ যদি সেম হয় ইয়াতে টিক মাৰ্ক দিব। টিক মাৰ্ক দিয়াৰ লগে লগে আপোনাৰ সেম টু সেম আহি যাব। জেণ্ডাৰ আপুনি মেল হয় নে ফিমেল হয় এইটো টিক মাৰ্ক দিব। কাষ্ট আপুনি কোনটো কাষ্টৰ হয় ইয়াতে আপোনাৰ দিয়া আছে জেনাৰেল, SC ST আৰু যেটো হয় আপুনি হেতু ক্লিক কৰি দিব। ফিজিক্যালি হ্যান্ডিক্যাপ হয় নে নহয়, ইয়েস হলে ইয়েস, নো হলে নো টিক কৰিব। তাৰপিছত আপোনাৰ হ্যান্ডিক্যাপৰ PH পাৰ্চেন্ট এটো নালাগে, যদি আপুনি হ্যান্ডিক্যাপ হয় তেতিয়াহলে পাৰ্চেন্টটো দিব। ইয়াত ডেট অফ বাৰ্থ, ইয়াতে ইমেইল ID দিব, ইয়াত মোবাইল নম্বৰ এটা দিব। এইখিনিত আপোনাৰ যেটো HS পাসিং ইয়াৰটো দিব, ডিটেইলছ আপোনাৰ এক্সামিনেশ্যন চেণ্টাৰ নাম দিব, আপুনি যেটো চেণ্টাৰত পৰীক্ষা দিব বিচাৰে বা আপোনাৰ ডাইৰেক্ট চেণ্টাৰ ক'ত হ'ব লাগে সেইখিনিৰ আপোনাৰ নিজৰ ডিস্ট্ৰিক্টটো দি দিব। ইয়াত ফটো আপলোড কৰিব দিছে আপোনাক, ইয়াতে একসেপ্টত ক্লিক কৰিব। সাবমিট কৰি দিয়াৰ পিছত দ্বিতীয় নম্বৰত যেটো সাবমিট কৰি দিব তাৰ পিছত আপুনি এপ্লিকেশ্যন নম্বৰ এটা পাব। তাৰ 4 নম্বৰ ষ্টেপত আপুনি পেমেন্ট কৰিব লাগিব আৰু 5 নম্বৰত আপুনি PDF ফাইল আকাৰত আপোনাৰ যেটো এপ্লিকেশ্যন কপি হেতু ডাউনলোড কৰি ল'ব পাৰে। তো এবাৰ কথা হ'ল এপ্লিকেশ্যন কৰিবলৈ যাওঁতে আপুনি গুৰুত্বপূৰ্ণ কিছুমান কথা মনত ৰাখিব যে ইয়াত ডকুমেন্টছৰ সাইজ উল্লেখ কৰা আছে।
ইয়াতে চাব ডকুমেণ্টছৰ সাইজ উল্লেখ কৰি দিয়া আছে, যেটো হ'ল দি সাইজ অফ ইজ the scanned photo and signature should be within the range of 5 to 50 KB and properly cropped. তেনেহ'লে চাব আপোনাৰ ডকুমেণ্টছখিনি যিটো ছাবমিট কৰিবলৈ মাত্ৰ দুটা ডকুমেণ্টছ লাগিব, সেইটো হ'ল এটা ফটো আৰু এটা ছিগনেচাৰ। ইয়াৰ ছাইজটো হ'ব লাগিব আপোনাৰ 5 KBৰ পৰা 50 KBৰ ভিতৰত। তো এইখিনি কাম কৰিলে আপোনাৰ এপ্লিকেশ্যনটো সম্পূৰ্ণৰূপে আপোনাৰ হৈ যাব। তো বন্ধুসকল, থুলমূলকৈ এইটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ কেনেদৰে আপুনি SCERTৰ প্ৰি-এণ্ট্ৰি টেষ্টৰ কাৰণে এপ্লিকেশ্যন কৰিব। ভাল পালে নিশ্চয় লাইক এটা কৰি দিব আৰু আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেট প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ। জয় হিন্দ।